লৈ আহিছো সম্প্ৰীতি ঐক্য এযোৰ জাতীয় চেতনা এযোৰ প্ৰজন্মৰ কাৰণে আৰু শান্তি ঈশ্বৰে ইমান সময়ৰ কাৰণে আমালৈ পঠিয়ালে সমাজখনৰ কাৰণে পঠিয়াইছে এয়া আশীৰ্বাদহে দিছে আশীৰ্বাদ দিছে আমাক আশীৰ্বাদ দিছে সাহস আশীৰ্বাদ জাতীয় চেতনা এতিয়া উদ্ভাসিত হৈছে শদিয়াৰ পথাৰৰ পৰা য'ত সুধাকণ্ঠ ইয়াতে জন্ম হৈছিলে য'ত সুধাকণ্ঠৰ জন্মস্থান এই ঠাইত পুণ্য তীৰ্থ হওক আৰু ইতিমধ্যে পুণ্য তীৰ্থ হ'ল ৰাজীৱ শদিয়া সমাধি তীৰ্থ গতিকে এই তীৰ্থ যাতে অনন্ত পৰৰ কাৰণে জাতিৰ অনন্ত চেতনা হয় সকলোৱে যাতে খবৰ ৰাখে আমি এই জীৱ গতিকে শান্তি আৰু সম্প্ৰীতি ঐক্য চেতনাৰ কাৰণে আমি এৰি দিছো আপোনালোকৰ এটা হাত চাপৰিৰে আৰু চাউল লাগিব ক'লে চাউল কেইটামান দি আছো মেৰফাই আনিছে ৰাজীৱ শদিয়া অমৰ হওক ৰাজীৱ শদিয়া অমৰ হওক ৰাজীৱ শদিয়া অমৰ হওক জয় আই অসম ৰাজীৱ শদিয়া অমৰ হওক ৰাজীৱ শদিয়া অমৰ হওক ৰাজীৱ শদিয়া অমৰ হওক আৰু এযোৰ পাৰ চৰাই জ্যোতিৰ নামে হবা ৰাখিবা জীয়াই জীৱনৰে বাটত পিছলি নপৰিবা জীৱনৰে বাটত পিছলি নপৰিবা হাঁহেৰে আগুৱাই যাবা হাঁহেৰে আগুৱাই যাবা বন্ধু পাহৰি নাযাবা দে বন্ধু পাহৰি নাযাবা দে জীৱনৰ ভাওলৈ উমলা স্মৃতি ৰাখিবা দে স্মৃতি ৰাখিবা দে বন্ধু পাহৰি নাযাবা দে বন্ধু পাহৰি নাযাবা দে পাহৰি নাযাবা দে পাহৰি নাযাবা দে কাৰ জানো ৰাখিছ বোলো অসমীয়া গাদি পাবলিয়ে কঙালীক চেপিলে নিউয়ে ৰাখি কঙালীক নাখিলে পশ্চিমৰ বতাহে কঙালীক চেপিছে অসমীয়া জাতি আজি দিখে অসমীয়া জাতি বাৰু দিখে কৰিলে বিঘ্নে টেকাৰে ভাৰত কৰিলে যাব পশ্চিমৰ বতাহজাক শুবলৈ বলিছে তাৰ জানো ৰাখিছ
সকল লগ কৰোঁ। বেগেত কাপোৰেই আতে তাঁত বাতি কৰি দিশ পানী তৰি আজি কাপোৰ কইনো কোনে আৰু কি কৰিছো আমি অসমীয়া বন্ধু পাহৰি নাযাবা দে বন্ধু পাহৰি নাযাবা দে জীৱন নাটৰ ভাওলৈ উমলা স্মৃতি ৰাখিবা দে স্মৃতি ৰাখিবা দে বন্ধু পাহৰি নাযাবা দে।